Hello students, মই নিকি বৰ্জমান মোৰ ইউটিউব চেনেল জামান ফৰিদ তোমালোক সকলোকে পুনৰ স্বাগতম জনাইছো মই তোমালোকক জনাবলৈ ওলাইছো বন্ধ হৈ থকা বিদ্যালয়সমূহ খোলাৰ সন্দৰ্ভত এক খবৰ অসম চৰকাৰে শিক্ষানুষ্ঠানসমূহ অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা পৰ্যায়ক্ৰমে খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম মন্ত্ৰী হবাৰ কেবিনেট বৈঠকে অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষ স্নাতক চূড়ান্ত বৰ্ষ আৰু স্নাতকোত্তৰ অন্তিম বৰ্ষৰ শ্ৰেণীসমূহ আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বাবে শিক্ষাৰ্থীসকলে কোভিডৰ প্ৰথমটো ভেকচিন লোৱাটো বাধ্যতামূলক শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীসকলেও কোভিড ভেকচিন ল'ব লাগিব ছাত্ৰাবাস ছাত্ৰী নিবাসসমূহ খোলাৰ ক্ষেত্ৰতো আৱাসীসকলে কোভিডৰ দুয়োটা পালি ভেকচিন ল'ব লাগিব এই বাতৰিত সন্নিৱিষ্ট আন এক উল্লেখযোগ্য খবৰ হ'ল এক ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব ৰাজ্যত আন্তঃজিলা যাতায়ত অৱশ্যে 50% যাত্ৰীৰে বাছ মটৰসমূহ চলিব পাৰিব উক্ত খবৰটো অসমৰ আগশাৰীৰ বাতৰি কাকত নিয়মীয়া বাৰ্তা কাকতত কেনেদৰে স্থান পাবলৈ সক্ষম হৈছে সেই বিষয়ে আলোকপাত কৰিবলৈ বিচাৰিছোঁ ৰাজ্যৰ কোভিড পৰিস্থিতি উন্নত হৈ অহাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে শিক্ষানুষ্ঠানসমূহ অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা পৰ্যায়ক্ৰমে খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজি অনুষ্ঠিত অসম মন্ত্ৰী হবাৰ কেবিনেট বৈঠকে অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষ স্নাতক চূড়ান্ত বৰ্ষ আৰু স্নাতকোত্তৰ অন্তিম বৰ্ষসমূহ আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে এই সিদ্ধান্তৰ বিষয়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰি শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগুৱে কয় যে ইয়াৰ বাবে 18 বছৰ বয়সৰ ঊৰ্ধৰ শিক্ষাৰ্থীসকলে কোভিডৰ প্ৰথমটো ভেকচিন লোৱাটো বাধ্যতামূলক শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীসকলে কোভিড ভেকচিন ল'ব লাগিব প্ৰথমবাৰী ভেকচিন গ্ৰহণ কৰা শিক্ষাৰ্থীহে শ্ৰেণীত উপস্থিত থাকিব পাৰিব ইয়াৰ পৰিপ্ৰেক্ষিতত আজিৰ পৰা অহা 5 ছেপ্টেম্বৰৰ ভিতৰত খণ্ড প্ৰাথমিক শিক্ষা বিষয়া জিলা প্ৰাথমিক শিক্ষা বিষয়া বিদ্যালয় পৰিদৰ্শক কাৰ্যালয় আৰু সকলো বিশ্ববিদ্যালয় চৌহদত কোভিডৰ মেগা ভেকচিন শিবিৰ অনুষ্ঠিত হ'ব সেইদৰে ছাত্ৰাবাস আৰু ছাত্ৰী নিবাসসমূহ খোলাৰ ক্ষেত্ৰতো কেবিনেটে মত পোষণ কৰাৰ উল্লেখ কৰি মন্ত্ৰী ডক্টৰ ৰণেশ পেগুৱে কয় যে ছাত্ৰাবাস ছাত্ৰী নিবাস খোলাৰ ক্ষেত্ৰত আৱাসীসকলে কোভিডৰ দুয়োটা পালি ভেকচিন গ্ৰহণ কৰিব লাগিব তেতিয়াহে ছাত্ৰাবাস ছাত্ৰী নিবাসসমূহ খুলি দিয়া হ'ব শিক্ষানুষ্ঠান খোলা সন্দৰ্ভত অহা 31 আগষ্ট বা তাৰ পূৰ্বেই শিক্ষা বিভাগে SOP প্ৰকাশ কৰিব বুলি তেওঁ জানিবলৈ দিয়ে আনহাতে কোভিড পৰিস্থিতিৰ অধিক উন্নতি ঘটিলে অহা 15 ছেপ্টেম্বৰৰ পৰা অন্যান্য শ্ৰেণীসমূহ পৰ্যায়ক্ৰমে আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাজ্য চৰকাৰৰ এক সূত্ৰই আৰু কয় যে অহা 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত আন্তঃজিলা যাতায়ত মুকলি হ'ব 50% যাত্ৰীৰে বাছ মটৰৰ চলাচল আৰম্ভ হ'ব সান্ধ্য আইনৰ সময়ো হ্ৰাস পাব আশা কৰিছোঁ অধিক আগ্ৰহেৰে বাট চাই থকা ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয় খোলাৰ খবৰটো পাই যথেষ্ট আনন্দিত হ'ব